প্ৰিয় প্ৰস্মিতা আৰম্ভণিতে উত্তৰ গুৱাহাটীৰ সেই নিহত হত্যাকাণ্ডৰ কাহিনী স্বামীৰ ডাৰ ঘাপত নিহত হল পত্নী দুটি শিশুৰ মাতৃ অনুপা বৰ্মনক হত্যা কৰিলে স্বামীয়ে ঘাতক মোহন বৰ্মনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰ দেৱালয়ৰ সমীপত এই হত্যাকাণ্ড মণিকৰ্ণেশ্বৰ দেৱালয়ৰ সমীপত ভাৰাতীয়া হিচাপে থাকে মোহন বৰ্মন প্ৰায় মোহন বৰ্মনে পত্নীক মাৰপিট কৰাৰ অভিযোগ আত্মীয়ৰ হত্যাকাৰী মোহন বৰ্মনৰ ঘৰ ঢেকিয়াজুলিৰ চিংৰিত কালি কাইজা লাগছে যে মই নাজানো মই এনে ফোন করে খুঁজি থাকো বলে হেৰি কাইজা লাগছে যদি তই গুছি আ বা কাবার ঘরত যাই বহি থাক মই আর কালি ফোনও করা না আমার খুদাও নাই মানে মোহন বর্মনে মারিছে কাটিছে পুলিশে নিছে পুলিশে লৈ গল বাবা বৰ্তমান সুস্থ অৱস্থাত আছে জুবিন পুৱাৰ আহাৰ গ্ৰহণ কৰি শুই আছে জুবিন গাৰ্গ আজি বিয়লি অথবা কাইলৈ কেবিনলৈ আনিব জুবিনক চিকিৎসকৰ পৰামৰ্শত লণ্ডন যাত্ৰা বাতিল কৰিছে জুবিনে কিছুদিনৰ বাবে বাতিল কৰা হৈছে জুবিনৰ আন অনুষ্ঠানো প্ৰায় এসপ্তাহ ধৰি বিশ্ৰাম কৰাৰ পৰামৰ্শ দিছে চিকিৎসকে নিম কেয়াৰত কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসকৰ নিৰীক্ষণত আছে জুবিন গাৰ্গ আৰু এসপ্তাহৰ জিৰণিৰ যিহেতু তেওঁৰ প্ৰয়োজন আছে গতিকে চিকিৎসকৰ সেই পৰামৰ্শ গ্ৰহণ কৰি বৰ্তমান এসপ্তাহ জিৰণি ল'ব জুবিন গাৰ্গে আৰু সেইবাবে বাকী যিসমূহ তেওঁৰ কাম আছে সেইসমূহ বৰ্তমান স্থগিত ৰখা হৈছে বা বাতিল কৰা হৈছে কেইবাটাও আন কাৰ্যসূচী আৰু লণ্ডন যোৱাৰ কথা আছে জুবিন গাৰ্গৰ 10 নৱেম্বৰত গতিকে চিকিৎসকৰ সেই পৰামৰ্শ অনুসৰি লণ্ডন যাত্ৰা ইতিমধ্যেই বাতিল কৰা হৈছে মধ্যপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনী প্ৰচাৰৰ সময়ত নিউজ 18ৰ সৈতে হোৱা এক্সক্লুচিভ সাক্ষাৎকাৰত কংগ্ৰেছ আৰু বিৰোধীক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰীগৰাকীৰ সাম্প্ৰদায়িক মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক আফতাবুদ্দিন মোল্লা সন্দৰ্ভতো মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়া কোনোবাই লক্ষ্মণ ৰেখা অতিক্ৰম কৰে তেতিয়া তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ ইফালে বিহাৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ মন্তব্য সন্দৰ্ভতো প্ৰতিক্ৰিয়া হিমন্ত বিশ্ব শৰ্মাৰ নীতিশ কুমাৰে মানসিক ভাৰসাম্য হেৰুৱাই এনে মন্তব্য কৰা বুলি কয় হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেকো আক্ৰমণ কৰিবলৈ নাপাহৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী ড শৰ্মাৰ সৈতে নিউজ 18ৰ সাংবাদিক অমিত জেছৱালৰ এক্সক্লুচিভ সাক্ষাৎকাৰ আগবঢ়াইছে मध्य प्रदेश के चुनावी महासंग्राम में देश भर के दिग्गज यहां पहुंच रहे हैं ऐसे ही असम के मुख्यमंत्री हेमंत बिस्वा शर्मा भी मध्य प्रदेश में पहुंचे हैं अलग अलग जगह पर उनकी सभाएं हो रही हैं इसके अलावा रोड शो हो रहे हैं आज वे हमारे साथ हैं उनसे बात करते हैं सर न्यूज 18 पर आपको बहुत बहुत स्वागत है बहुत बहुत धन्यवाद सबसे पहला सवाल असम से ही शुरू करेंगे असम के एक विधायक मंदिरों पर और महंतों पर साधु संतों पर टिप्पणी करते हैं पूरे मामले को लेकर क्या कहेंगे सर आप देखिए समय समय पर असम का कांग्रेसिव और यूडीएफ से जुड़े हुए लोग हमारे हिंदू सनातन धर्म का संस्था या उनका जो भी पुजारी होता है नामघरिया होता है सत्र होता है उनका खिलाफ टिप्पणी करते हैं जो भी टिप्पणी कानून का दायरा से बाहर हो जाता है जो संवैधानिक नहीं है जो बोलने का अधिकार संविधान किसी को नहीं देता है
जब जब कोई लक्ष्मण रेखा को क्रॉस करने का कोशिश करता है उनका खिलाफ व्यवस्था लिया जाता है। अभी एक हमारे कांग्रेस का विधायक है, उनका नाम है आफताबुद्दीन मुल्ला, उन्होंने ऐसे ही लक्ष्मण रेखा को क्रॉस किया और असम पुलिस कल रात को उनको गिरफ्तार किया। क्या कुछ आगे कार्रवाई करेंगे? असम पुलिस का ये अधिकार है, जो कानून इजाजत देता है वहां तक करेगा, वो लोग अपने आप ही करेगा। आप कहते हैं कि ऐसे लोगों को हम सबक सिखाते हैं। देखिए, जो भी लोग कानून का दायरा से बाहर होता है उनको कानून का दायरा में लाने का हमारा जिम्मेदारी होता है, तो हम जिम्मेदारी निभाने का कोशिश करता हूँ। मध्य प्रदेश में चुनाव है, राहुल प्रियंका खड़गे और कांग्रेस के तमाम दिग्गज आ रहे हैं, उसको लेकर क्या कुछ कहेंगे? देखिए, आने में तो कोई मना नहीं है और आना भी चाहिए, चुनाव एक फेस्टिवल होता है डेमोक्रेसी का, सारे लोग आना चाहिए, लेकिन आप संदेश क्या लेके आया है और आपका आगमन से क्या मध्य प्रदेश और खूबसूरत होगा कि मध्य प्रदेश पीछे चल जाएगा? 15 महीना यहां में कांग्रेस का शासन था, जो भी काम शिवराज चौहान ने स्टार्ट किया था उनको बंद किया गया, कोई सारे उसी समय स्कैम बाहर हुआ और एक प्रकार में लोगों ने वो शासन को टोटली रिजेक्ट किया। अभी भी कर्नाटक में सरकार हुआ कांग्रेस का, हिमाचल में कांग्रेस का सरकार हुआ, जो भी आश्वासन जनता को दिया गया था एक भी लागू नहीं किया है, तो इसीलिए आने में कोई प्रॉब्लम नहीं है। लेकिन मध्य प्रदेश का जनता को मेरा अपील होगा कि नरेंद्र मोदी जी का हाथ आप निरंतर शक्तिशाली कीजिए, मध्य प्रदेश को आगे बढ़ाना है। महाभारत और रामायण के पात्र लगातार इस चुनाव में आ रहे हैं। आज प्रियंका गांधी ने कहा कि अहिरावण, किस तरह से देखते हैं, क्या कहेंगे? देखिए, पहले प्रियंका जी, सोनिया जी, राहुल जी, ये लोगों को राम रावण का बात कौन सिखाता है उनको जानने का जरूरत है। अगर खुद रामायण महाभारत का बारे में जानते हैं तो मैं प्रियंका गांधी जी को निवेदन करूंगा, हम लोग सब सुनूंगा आधा घंटा बिना कागज, अब राम कौन है, लव कुश कौन है, राम का माँ कौन है, कागज मत लीजिए, हम पूछूंगा आप आंसर कीजिए। बिल्कुल, वो तो आप करने नहीं पाएगा, आप तो इतना तो आप जानते नहीं है, कोई आपको स्लिप दे देते हैं और आप स्लिप का ऊपर बोलते हैं। बिहार के जो मुख्यमंत्री हैं सदन में एक बयान देते हैं, पूरे देश में उसकी चर्चाएं होती है, माफी भी मांग रहे हैं, क्या कुछ आप कहेंगे? देखिए, सदन में बोलना और माफी मांगना ये दोनों दर्शाता है कि नीतीश कुमार जी का मानसिक संतुलन खो चुका है। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील आगे क्रिप्टर हुसै 2021-22 बर्षत 60,000 क्रिप्टर हुसै आरो एतिया बाढी गय आसे माने সময়ত কৈ 100 গুণ বাঢ়ি গৈ আছে এনেধৰণে আমেৰিকা যুক্তৰাষ্ট্ৰত ভাৰতীয় ক্ৰিপ্টৰৰ সংখ্যা আৰু ইমান বাঢ়িছে, ইমান বঢ়াৰ আঁৰত বহুকেইটা কাৰণ আছে। যি তথ্যখিনি সন্নিৱিষ্ট কৰা হৈছে দ্য ৱাল ষ্ট্ৰীট জাৰ্ণেল, যিখন আমেৰিকাৰ পৰা প্ৰকাশিত অতি জনপ্ৰিয় এখন কাকত, অতি পুৰণা এখন কাকত, দ্য ৱাল ষ্ট্ৰীট জাৰ্ণেলত এই তথ্যটো সন্নিৱিষ্ট কৰি বা প্ৰকাশ কৰি কোৱা হৈছে যে ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়নৰ বাবেই তেওঁলোকে আমেৰিকালৈ গৈছে, ভাৰতত বা ভাৰতীয় লোকসকলৰ ওপৰত ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়ন হোৱা বুলি কোৱা হৈছে আৰু সেই ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়নৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক আমেৰিকালৈ ঢাপলি মেলিছে। আপুনি আচৰিত হ'ব যে বিশ্বৰ বেছিভাগ দেশে, বিশেষকৈ তৃতীয় বিশ্বৰ দেশবোৰেই আমেৰিকালৈ বেছি ধাৱমান হয় বা উন্নয়নশীল দেশবোৰেই। ভাৰত এখন যিহেতু উন্নয়নশীল দেশ, ভাৰতৰ পৰাও সেয়েহে আমেৰিকালৈ যোৱাৰ লোকৰ সংখ্যা বেছি, পাকিস্তানৰ পৰাও যায়, কিন্তু ভাৰতৰ পৰা যোৱা ইমান হাজাৰ লোক একেলগে গ্ৰেপ্তাৰ হোৱাটোহে তাৎপৰ্যপূৰ্ণ। ইয়াত কাৰোবাক হত্যাৰ স্বীকাৰ কৰা, কাৰোবাক ধৰ্মীয় ভিত্তিত উৎপীড়ন কৰা, ৰাজনৈতিকভাৱে উৎপীড়নৰ সন্মুখীন হোৱা, অথবা কৰ্মসংস্থাপন ভাৰতত ভালদৰে নোপোৱা বা আন প্ৰান্তত ভালদৰে নোপোৱা, দাল দৰিদ্ৰৰ সৈতে যিসকলে
বাস কৰিবলগীয়া হয়, যিসকলে সংঘৰ্ষ কৰিবলগীয়া হয়, সেই লোকসকল, সেই নিৰ্দিষ্ট লোকসকলকে আমেৰিকাৰ কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছে। একমাত্ৰ তেওঁলোকে আমেৰিকাত অবৈধভাৱে প্ৰৱেশৰ চেষ্টা কৰিছে আৰু ই হৈছে গুৰুতৰ অপৰাধ। এই গুৰুতৰ অপৰাধৰ বাবে তেওঁলোকক জেলৰ কাল কুঠৰীত প্ৰেৰণ কৰি দিয়া হৈছে। কৰ্মসংস্থাপন তেওঁলোকক লাগে, নিজৰ কৰ্মৰ উচিত মূল্য তেওঁলোকক লাগে। বিশ্বৰ আন বহু দেশতকৈ আমেৰিকাত কৰ্মৰ উচিত মূল্য ভাল বুলি কোৱা হয়। আন আন বহু উন্নত দেশ আছে, তাতো কৰ্মৰ উচিত মূল্য দিয়া হয়। ছুইডেনত কৰ্মৰ উচিত মূল্য দিয়া হয় আৰু বহুত বেছি দিয়া হয়, ছুইজাৰলেণ্ডত আৰু বহুত বেছি দিয়া হয়। সেইবোৰত দিয়েই, কিন্তু সেইবোৰ দেশত যাবলৈ বহুত কঠিন। কিন্তু তাৰ বিপৰীতে আমেৰিকাত যাবলৈ অলপ সহজ পন্থা মেক্সিকো সীমান্তই দি বা কানাডা সীমান্তই দি গ্ৰহণ কৰিব পাৰি। বছৰ বছৰ ধৰি সেই সীমামূৰীয়া অঞ্চলবোৰেদি বহু অনুপ্ৰৱেশ হৈ আছে আমেৰিকাত। সাধাৰণতে আমেৰিকা এই বিষয়টোক লৈ উদ্বিগ্ন, আমেৰিকা চিন্তান্বিত, কাৰণ মেক্সিকো, কানাডাৰ পৰা সীমান নহ'লেও মেক্সিকোৰ পৰা আজি বহু বছৰৰ আগৰ পৰাই তাত অবৈধ প্ৰব্ৰজন হৈ আছে। যেনেধৰণে আমাৰ অসমত আমি অবৈধ বাংলাদেশী প্ৰব্ৰজনক লৈ চিন্তান্বিত, ঠিক তেনেধৰণে আমেৰিকাত মেক্সিকোৰ পৰা অবৈধ প্ৰব্ৰজনক লৈ তেওঁলোক চিন্তান্বিত, যাৰ বাবে বিগ ৱাল, বহুত ওখ ওখ দেৱাল আমেৰিকাই নিৰ্মাণ কৰি দিছিল আমেৰিকা আৰু মেক্সিকো সীমান্তত। কিন্তু তাৰ পাছতো সুৰুঙা ওলাই লয়, সুৰুঙা উলিয়াই এতিয়াও মেক্সিকোৰ পৰা আমেৰিকালৈ অনুপ্ৰৱেশ কৰিয়ে আছে, একাংশই অবৈধভাৱে প্ৰৱেশ কৰিয়ে আছে আৰু তাত ভাৰতীয়সকল আছে, যে সেইটোহে বৰ তাৎপৰ্যপূৰ্ণ। আৰু কাৰণ যিটো দ্য ৱাল ষ্ট্ৰীট জাৰ্ণেলত কোৱা হৈছে যে ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়ন এইটো মূল কাৰণ, লগতে উচিত কৰ্ম সংস্থাপন বা কৰ্মৰ উচিত মূল্য নোপোৱাটো এইবোৰ মূল কাৰণ আমেৰিকালৈ যোৱাৰ। আৰু শেহতীয়াকৈ এই বিষয়বোৰ অতি চিন্তাজনক, কাৰণ কুৱেইটত ইফালে ভাৰতীয় সফৰ কা সৰতাজ হু মই, শহৰ সে গাঁও তক সড়কো কা মহতাজ হু মই, আ ৰহা হু মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, ৱি আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। জুবিনৰ স্বাস্থ্যৰ বৰ্তমান সুস্থিৰ হৈছে, পুৱাৰ আহাৰ গ্ৰহণ কৰি শুই আছে জুবিন গাৰ্গ। আজি বিয়লি অথবা কাইলৈ কেবিনলৈ অনা হ'ব জুবিনক, আৰু চিকিৎসকৰ পৰামৰ্শত লণ্ডন যাত্ৰা ইতিমধ্যে জুবিন গাৰ্গে বাতিল কৰিছে। কিছুদিনৰ বাবে বাতিল কৰা হৈছে জুবিনৰ আন অনুষ্ঠানো। প্ৰায় এসপ্তাহ ধৰি বিশ্ৰাম কৰাৰ পৰামৰ্শ দিছে চিকিৎসকে। নিম কেয়াৰত কেইবাগৰাকী বিশিষ্ট চিকিৎসকৰ তত্বাৱধানত জুবিন গাৰ্গৰ বৰ্তমান নিৰীক্ষণত ৰখা হৈছে। ৰিমোটত নেম কেয়াৰ হস্পিটেলত উপস্থিত আছে হীৰক জ্যোতি মালাকাৰ। হীৰকে পুৱাৰ পৰা আমাক জনাই আছে জুবিনৰ শেহতীয়া স্বাস্থ্যৰ সন্দৰ্ভত খবৰ। আমি হীৰক আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু জুবিনৰ আন আন কাৰ্যসূচী বাতিল কৰা হৈছে আৰু লণ্ডন যাত্ৰা বাতিল কৰা বুলি জানিব পৰা গৈছে, আৰু কি কি খবৰ আপুনি লাভ কৰিছে এই মুহূৰ্তলৈকে, আৰু স্বাস্থ্য সন্দৰ্ভত আৰু শেহতীয়া কিবা আপডেট আছে নেকি? চাওক, যিহেতু লণ্ডন যোৱা যি কাৰ্যসূচী আছিলে বা যি চিকাৰৰ শ্বুটিঙৰ কামত লণ্ডনত যোৱা কথা আছিলে কাইলৈ, অৰ্থাৎ 10 তাৰিখে যোৱা কথা আছিলে, সেই কাৰ্যসূচী ইতিমধ্যে বাতিল কৰিছে। আৰু লগতেই আন আন যিবোৰ জুবিনৰ অসমৰ বিভিন্ন স্থানৰ লগতে ভাৰতত যিবোৰ অনুষ্ঠান আছিলে সেই অনুষ্ঠান সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে। যেতিয়ালৈকে জুবিন গাৰ্গ সুস্থ হৈ নুঠে তেতিয়ালৈকে এই অনুষ্ঠানসমূহৰ পৰা তেওঁ বিৰত থাকিব বুলি এটা সূত্ৰ জানিব পৰা গৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে তেখেতক বিশ্ৰামৰ খুবেই প্ৰয়োজন হৈছে। ইতিমধ্যে চিকিৎসকেও প্ৰকাশ কৰিছে যে 7-10 দিন সময় তেওঁক বিশ্ৰামৰ অতি প্ৰয়োজন, আৰু সেই প্ৰয়োজন হোৱাৰ বাবে তেওঁ এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে। আৰু চিকিৎসকে প্ৰকাশ কৰা অনুসৰি আজি হয়তো বিয়লি ভাগত নতুবা কাইলৈ তেওঁক আজি কেবিনলৈ শ্বিফ্ট কৰাৰ সম্ভাৱনা আছে। আজি হয়তো ICU ৰখাৰো পূৰ্ণ সম্ভাৱনা আছে। ICU ৰখাৰ এইকাৰণে সম্ভাৱনা আছে যে তেখেতৰ যিবোৰ টেষ্ট আছে সেই টেষ্টবোৰ পুনৰ কৰা হ'ব। পুনৰ টেষ্টৰ ফলাফল যদি ভাল আহে তেন্তে ৰিপৰ্টবোৰ আজি যিহেতু বিয়লিৰ ভাগলৈ আহিব, আৰু বিয়লি ভাগত অহাৰ লগে লগে যদি আজি সম্ভৱতঃ হয় আজি গধূলি ভাগত নহ'লে কাইলৈ পুৱাৰ ভাগত তেওঁক আজি কেবিনলৈ স্থানান্তৰ কৰাৰ সম্ভাৱনা আছে। আৰু এই চিকিৎসালয়ত তেওঁ 2 এদিন হয়তো থকাৰো সম্ভাৱনা আছে। কিন্তু এই সকলোবোৰ জানিব পৰা যাব যিহেতু কিছুমান পিছতে ডক্টৰ হিতেশ বৰুৱাই এই সন্দৰ্ভত যিহেতু মন্তব্য প্ৰদান কৰিব, তাৰপিছতে সকলোবোৰ জানিব পৰা যাব। কিন্তু এইখিনি মুহূৰ্ত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে যি লণ্ডন যাত্ৰা আছিলে তেওঁৰ চিকাৰৰ শ্বুটিঙৰ কামত যি লণ্ডন যাত্ৰা আছিলে সেই লণ্ডন যাত্ৰা বাতিল কৰা হৈছে। লগতেই আন আন যিবোৰ অনুষ্ঠান আছিলে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তত যিবোৰ অনুষ্ঠান আছিলে সেই অনুষ্ঠানসমূহো এই মুহূৰ্তত জুবিনৰ বাতিল কৰা হৈছে। যেতিয়ালৈকে সুস্থ হৈ নুঠে তেতিয়ালৈকে জুবিন গাৰ্গে এই অনুষ্ঠানসমূহ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, কাৰণ তেওঁক যথেষ্ট বিশ্ৰামৰ প্ৰয়োজন হৈছে। আৰু ইতিমধ্যে যিহেতু হয়তো এই চিকিৎসালয়তে 7-10 দিন সময় যিহেতু ইয়াৰ বিশ্ৰাম লোৱাৰ সম্ভাৱনা আছে, কাৰণ ঘৰলৈ যোৱা গ'লে তেওঁ পুনৰ কামত লাগিব, পুনৰ কামত লোৱাৰ লগে লগে যিহেতু বিশ্ৰাম ল'ব নোৱাৰা হয় সেইবাবে তেওঁ ইয়াতো বিশ্ৰাম লোৱাৰ সম্ভাৱনা আছে। কিন্তু এই সকলোবোৰ
ডিপেন্ড করব বা নির্ভর করব যে পরিয়াল লোকসল আছে পরিয়াল লোকর সন্মতির উপরতে নির্ভর করব। কিন্তু আটাইক গুরুত্বপূর্ণ খবর আছে জুবিন গার্গর যে সুস্থ স্বাস্থ্য, সেই স্বাস্থ্য বর্তমান সুস্থ বলে জানিপরা গেছে, সংকটমুক্ত আর চিন্তার কোনো কারণ নাই। যু টেস্ট আসলে কালি দিনটি রিপোর্ট সময় নর্মেল রিপোর্ট আছে বা যান পরিমাণ থাকবে সিমান পরিমাণ আছে। কিন্তু আজি পুনের পরীক্ষা করা হব, হয়তো আজি পুনের আই সি ইউ রখার সম্ভাবনা আছে, কাইলৈ কেবিনলে শিফট করার সম্ভাবনা ইতিমধ্যে প্রকট হয়ে পড়ছে। আর বিশেষকে কব বিচারিম যে নিমকে হসপিটালের আজি চিকিৎসকর দল আছে, সেই চারিজনের চিকিৎসকর দলটোৱে যেহেতু পুয়ার ভাগের গধূলি ভাগলকে চিকিৎসা বা রাতনিখা ভাগলকে চিকিৎসা প্রদান করে আছে, আর সকলবর চব্বিশ ঘন্টায় সকলবর আপডেট দিয়ে আপডেট যেহেতু প্রদান করে আছে। আরতে পুয়ার ভাগত আহারও সেবন করেছে নিয়মিতভাবে, যেদিনে আহার সেবন করে আই সি ইউ থাকার অবস্থাও আহার সেবন করেছে, পরিয়াল যখন লোক আছে পত্নীর কথা বার্তা পাতিছে বা আন আন যখন সদস্য আছে সেইলোকর সহ কথা পাতিছে। মুহূর্তের ওপর চিন্তার কারণ কোনো নাই, আর যেহেতু কিন্তু এই মুহূর্ত ডাঙর খবর যে অনুষ্ঠান বাতিল করা আছে, লন্ডন যে যাত্রা আসে শিকারের শুটিং কমত যে লন্ডন যাওয়ার কথা আসে, লন্ডন যাত্রা যেতালেক ভাল নাপায় তেতালেক এই সুস্থ হয়ে নুঠালেক বাতিল করা আছে। ধন্যবাদ জানাইছো হিরক আপনার। এটা ভাল খবর যে জুবিনে বর্তমান নিয়মীয়া আহার গ্রহণ করেছে, সুস্থ অবস্থাতে আছে আই সি ইউ বর্তমান, যদিও বা পরামর্শ প্রয়োজনের কথা উল্লেখ করা হয়েছে। আর সেইভাবে জুবিনের আসবলীয় আন সমূহ যে কার্যসূচী আছে বা সেয়া সংগীতের অনুষ্ঠানেই হোক, সমগ্র রাজ্যের আর দেশরে সেই অনুষ্ঠানসমূহ বাতিল করে দিয়া হয়েছে প্রায় এসপ্তাহর বাবে, যেহেতু কিছুদিনের বিশ্রামের প্রয়োজন হয়েছে, যার ফলত পুনের সুস্থ হয়ে উঠব আর পুনের এক নূপত নিজের কর্মত আত্মনিয়োগ করবো। আর লন্ডনের যে যাত্রার কথা আছে 10 নভেম্বর শিকারের শুটিংয়ের শিকারের টিম যাওয়ার কথা আছে, আর সেই যাত্রা এটা সাময়িকভাবে স্থগিত রাখা হয়েছে। ধন দাবী করবলে গৈছিল, ধন দাবী করবলে গৈ রাইজর হাজত প্রহিত হল দুই ভুয়া আলফা। এই ঘটনা সংঘটিত হয়েছে ঢেকিয়াজুলিত। ঢেকিয়াজুলিত দুই গৰাকী ভুয়া আলফায় রাইজক এগৰাকী ব্যক্তিৰ ধন দাবী করবলে গৈছিল, আর তারপরে রাইজে করে আক্রমণ। ধন দাবী করবলে অহা ভুয়া আলফাক ঘপিয়ালে আর ঘপিয়ায় আহত করলে রাইজে। রাইজর আক্রমণত আহত হল ভুয়া আলফা বলরাম বসুমতারী আর ডালিয়া নার্সারী। রাইজর তৎপরতাত আরক্ষে দুইকে আটক করে তেজপুর মেডিকেল কলেজ হাসপাতালত ভর্তি করাইছে। দুইরে পর আরক্ষে জব্দ করেছে গুলিসহ একটা পিস্তল, এজন অরুণাচল ব্যক্তিক ধন দাবী করেছিল দুইয়ে। পানবাড়ি থাকা লোকজনক দাবি করেছিল 7 লাখ টাকা, দাবি করা ধন নিবলে আহি রাইজর রোপণ করল দুই ভুয়া আলফা। সিসি ক্যামেরার দৃশ্যবন্দী হয়েছে কেনেদরে ভুয়া আলফা পড়লে রাইজর ওষুধ ঘরপর টানি চুচরাই আনিলে ভুয়া আলফাক, আর পূর্বরপর অষ্টম হয়ে আছে রাইজ, আর তারপরেই দুই ভুয়া আলফাক ঘিরি ধরে আরক্ষী হাতত গতাই দিয়ে। এজনের অবস্থা বর্তমান সংকটজনক, কুকুরাছা চিকিৎসালয় চিকিৎসা অবস্থা চিকিৎসাধীন অবস্থাত আছে, আর আনজনক এনেদরে এটা রাইজে আটক করে আরক্ষীক গতাই দিছে। পয়সা দাবি করেছিল, আজি মানে পুলিশের সহায়ত আমি মানুষজনক গ্রেপ্তার করেছো। সাত লাখ টাকার আমি নাই, পয়সা নাই, আমি কোথাও একেবারে পয়সা নাই, আমার উপায় নাই, পাইলে আমি 1.5 লাখ টাকা দিই, 1.5 লাখ টাকা যদি লাগে লয়ে যাও বলে কেছিল। পিছন নিব আহতে ডাইরেক্ট মানে আক্রমণ করেছে, মারি পেলা পিস্তলটা মালিকে কাড়ি দিলে, কাড়ি পেলায় ইয়া সারহন্ডক দিয়া হল। কেজন আহিছিল? আর নহলেও আমাক লাগে, নহলে মাক পোয়ালি মানে গোটেখিনি আমার পরিয়াল উঠাই দিবে। তেতিয়া মই ফোনটো উঠাই পেলাই কলো আগতে আমি পয়সা দিবলে যাম, কিন্তু ময়ো যাম, মোৰ পোয়ালিকো নি, মোৰ মালিককো নি, আমাক মরাই পেলা, আমি জিন্দা নাথাকো কেনে কওঁতে, নাই বোলে আপোনাৰ মালিকক মই নমৰাওঁ, আমি নমৰাওঁ, খালি পইচাটো থৈ পেলাই আপোনালোকে গুচি যাব এনে বুলি ক'লে। কিন্তু সেইটো হোৱা নাই, ডাইৰেক্ট আহি পেলাই মানে শ্বুট কৰিব আৰু ধৰিলে, গোটেই ৰাইজ আহি পেলাই ধৰিলে, পুলিচেও সহায় কৰিলে আমাক, পুলিচে পুৰা পুলিচেই আমাক সহায় কৰিলে, আৰু লাষ্টত মানে ৰাইজবিলাক আহি পালে। আলফা বুলি আমি নাজানো, কিন্তু আলফা বুলি আমাৰ চিঠি দিছে বাচি মানে। ঢেকিয়াজুলিত দুজনক ভুয়া আলফাক গণপ্রহার, দাবি করা ধন নিবল দুজনক ভুয়া আলফায় গণপ্রহারের সম্মুখীন হবলগা হল। ঢেকিয়াজুলির
পানবাড়ীত থকা দালুং ৰাসুজা নামৰ এগৰাকী অৰুণাচলী ব্যক্তি। ইয়াতে তেওঁ কাঠৰ ব্যৱসায় কৰে। তেওঁক দাবী কৰিছিলে আলফাৰ নামত 7,00,000 টকা, আৰু সেই দাবী কৰা ধন কালি আদায় দিয়া কথা আছিল, আৰু সেই অনুসৰি তেওঁলোকে দাবী কৰা ধন নিবলৈ আহিছিল দুজনকৈ ভুৱা আলফা। তেওঁলোকৰ নাম হ'ল বলোৰাম বসুমতাৰী আৰু দাৰিয়া নাৰ্জাৰী। এই দুজন ভুৱা আলফা, তেওঁলোকে আলফাৰ নামত ধন দাবী কৰিছিল। কি হৈছিল সবিশেষ আমি দালুং ৰাসুজাৰ পৰা আমি জানিম সবিশেষ। দাদা, কিয় হোৱা থা কালমে? কালি হোৱা থা অলপ 3 তাৰিখে হামকো ডিষ্টাৰ্ব কৰি ৰখা হে পইচা চে অলপ 7,00,000 চার লাখ চেয়ে বলকে বলকে ফোন করকে ফোন কর ফোন ফোন কর ফোন ফোন তো ফোন করে দাও লেটার দিয়া থা লেটার দিয়া থা 3 তারিখ কো তো লেটার তো দিয়া থা ওই রাত কো হাম নেই থা হাম টাউন টাউন মে থা দিগজ দি টাউন মে থা তো বাদ মে মেরা বিবি লোক পুরা 8047 লেকে আকে পুরা দাদা আমার কি গিয়া চিঠি রাখনা পড়েগা বলে বাদ মে আর্মস লেকে আয়া থা আর্মস লেকে 8047 তো লেকে আয়া গেট অন্দর মে পুরা গান লেখে আকে হামকো গুলি দেখাতা হ্যাঁ মেরে চাট্টি মে মারনে কে দেখাযা এক আর্মস লায়া এক আর্মস লিয়া দেখাযা তো হাম ঘুসা থা এক না এক এক আদমি এক আদমি ঘুসা এক আদমি তো ওপো গাস কে মেরা ঘর উপর মে গাস হেতু হে ওয়া মে স্কুটি রেডি কর রা থা উসকো উসকো ইয়া পৌঁছা দিয়া ওয়া পৌঁছা ওয়া পেদল আকে ও আদমি আয়া ও স্কুটি সে উদার রেডি হে তো বাদ মে ইধার আয়া ইধার গেট সে ছোটা গেট খুলো বলা আমাকে ছোটাওয়ালা গেট সে খোল কে আনে এক আদমি নে ফোন কর রা ও ফোন কর রা ও তো আবি তো ইয়ে নেই হওয়া নেই মিলা উসকো উসকে বাদ কিয়া হওয়া ইসকে বাদ ইধার মে লড়াই হো গিয়া ও গান কো পকড়া পকড়ি হো গিয়া আম তো কালি গান মে গুলি পুটা দেগা তো আম তো নেই বচে না তো ইসলে আম গান কে লড়াই লড়ি কর কর কে বাদ মে উসকো জাদা লাগ গিয়া হয় এতে মারপিট হোকে বাদ মে হয় এইগৰাকী ব্যক্তি দালুং ৰাসুজা এখেত হয় অৰুণাচলী এগৰাকী ব্যক্তি আৰু ইয়াত 4 বছৰ ধৰি তেখেতে কাঠৰ ডিপু ইয়াতে স্থাপন কৰি ব্যৱসায় কৰি আহিছে কিন্তু অনাকাংক্ষিত এক ঘটনাৰ সন্মুখীন হ'ল এইজন ব্যক্তি তেওঁক আলফাৰ নামত ধন দাবী কৰা হৈছিলে আৰু ধন দাবী কৰা হৈছিলে 7,00,000 টকা আৰু সেই দাবী কৰা ধন আদায় দিয়া কথা আছিল কালি আৰু সেই মৰ্মে দুজনকৈ ব্যক্তি দাৰিয়া নাৰ্জাৰী আৰু বলোৰাম বসুমতাৰী তেওঁলোকে দাবী কৰা ধন নিবলৈ আহি ইয়াতে আক্ৰমণৰ বলি হ'ল গণপ্ৰহাৰৰ বলি হৈছে আৰু তেওঁলোকক ইতিমধ্যে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে।